আপোনালোকে এই ভিডিঅ'টো যদি আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই তেতিয়াহ'লে আপোনালোকে আচলতে অনলাইনত আপোনালোকে কেনেকৈ তীৰ কাটিব পাৰে তো সেইখিনি কথা আপোনালোকে বুজি পাব আৰু দেখিবলৈ পাব আপোনালোকে কেনেকৈ অনলাইনত তীৰ কাটে আৰু যদি আপোনালোকে অনলাইনত তীৰ কাটিব খোজে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তো তেতিয়াহ'লে আপোনালোকে অনলাইনত তীৰ কাটিব পাৰিব। তো এতিয়া আমি গুগলত সাৰ্চ কৰিম onlinetircounter.com। অলপ লোডিং হোৱাৰ পিছত আপোনালোকে চাই আছে এনেকৈ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। আপোনালোকে একেবাৰে ওপৰত যে আছে onlinetircounter.com তো আপোনালোকে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে চাব এনেকৈ এটা ইণ্টাৰফেচ আহিব। এইটো হৈছে onlinetircounter.com। ইয়াৰ পৰা আপোনালোকে অনলাইনত তীৰ কাটিব পাৰিব। তো আপোনালোকে কেনেকৈ অনলাইনত তীৰটো কাটিব আৰু অৰ্ডাৰবোৰ আপোনালোকে কেনেকৈ কৰিব তো সেইটো আপোনালোকক দেখাই দিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। তেতিয়া যদি আমি ইয়াৰ পৰা অৰ্ডাৰ কৰিব খোজো নম্বৰবোৰ তেতিয়া আমি শ্বপ নাওত ক্লিক কৰিম। তাৰপিছত আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাম। তো ইয়াতে 9 ইণ্ডিঙৰ পৰা আপোনালোকে চাই আছে ইয়াতে 9 ইণ্ডিং আছে 8 ইণ্ডিং আছে। তো আপোনালোকে ইয়াতে গোটেইকেইটা ইণ্ডিঙে পাব 9ৰ পৰা 0লৈকে। তো আপোনালোকে যদি ইণ্ডিং কেইটা চাব খোজে তেতিয়াহ'লে আপোনালোকে স্ক্ৰল কৰি নিচফালে যাব। তাৰপিছত আপোনালোকে গোটেই নম্বৰকেইটা দেখিবলৈ পাব স্ক্ৰল কৰি নিচফালে গ'লে। তো আপোনালোকে ইয়াৰ পৰা যিকোনো এটা সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপোনালোকে 4টা অপশ্যন দেখিবলৈ পাব। আপোনালোকে আচলতে নম্বৰটো ক'ত কাটিব সেই 4টা অপশ্যন আহিব। তাৰ পৰা আপোনালোকে যিকোনো এটা অপশ্যন সিলেক্ট কৰি ল'ব। আপোনালোকে আচলতে নম্বৰটো ক'ত কাটিব। তো যিকোনো এটা সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতটো চাৰ্ট কৰিব। ইয়াতটো চাৰ্ট কৰাৰ পিছত আপোনালোকে চাব ওপৰত ৰাইট সাইডত আপোনালোকে এটা চাব তাতে আপোনালোকে ক্লিক কৰি আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। মানে ইয়াতে আপোনালোকে অৰ্ডাৰবোৰ আপোনালোকে প্লিজ অৰ্ডাৰত তেতিয়া ক্লিক কৰিব লাগিব। তেতিয়াহ'লেহে আপোনাৰ অৰ্ডাৰটো হ'ব। তেতিয়া আমি প্লিজ অৰ্ডাৰত ক্লিক কৰিম। তাৰপিছত আমি ইয়াৰ পৰা আমি পে' কৰিব লাগিব। তো আপোনালোকে চাই আছে অৰ্ডাৰটো ছাকচেছফুল হৈ গৈছে। হৈ যোৱাৰ পিছত এতিয়া আমি অৰ্ডাৰটো পে' কৰিম কেনেকৈ। তো এতিয়া আমাৰ হোৱাটছআপত এটা SMS আহিব। তো আপোনালোকে আপোনাৰ হোৱাটছআপ নম্বৰটো দি কনফাৰ্ম কৰি ল'ব। তো সেই আপোনালোকে হোৱাটছআপৰ SMSত যাই আপোনালোকে পে'মেণ্টটো দিব পাৰিব। তো বলক এতিয়া হোৱাটছআপত। তো আমাৰ হোৱাটছআপত এনেকুৱা এটা লিংক আহিছে। তো এই লিংকটোৰ পৰা যদি আমি পে'মেণ্টটো দিব খোজোঁ তেতিয়াহ'লে আমি ইয়াতে onlinetircounter.com অৰ্ডাৰ ষ্টেটাছত আমি ক্লিক কৰি ইয়াৰ পৰা আমি পে'মেণ্টটো দিব লাগিব। তো আমি তাতে ক্লিক কৰিম। তাৰ পাছত আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাম। তো ইয়াতে 3টা অপশ্যন আছে। আমি এই 3টা অপশ্যনৰ ভিতৰত আমি যিকোনো অপশ্যনৰে আমি পে' কৰিব পাৰোঁ। আৰু আফটাৰ আমাক পে'মেণ্টটো কেনেকৈ দিব সেইটো আপোনালোকক ক'ম। যদি আপোনালোকে পে'মেণ্টটো পায় তেতিয়াহ'লে আপোনাৰ হোৱাটছআপত আপুনি পে' নম্বৰটো তাক দি দিব আৰু সিহঁতে আপোনাক পে'মেণ্টটো আপোনাৰ পে' নম্বৰত পে'মেণ্ট কৰি দিব। আফটাৰ 30 মিনিটৰ ভিতৰত আপোনালোকৰ একাউণ্টত পে'মেণ্ট পাই যাব। সেইটো 100% জেনুইন। তো আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় বুজি পাইছে আচলতে আপোনালোকে কেনেকৈ অনলাইনত তীৰ কাটিব পাৰে। তো আপোনালোকে অনলাইনত তীৰ কাটিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ আপোনালোকক।